গুৱাহাটীৰ জনাঞ্চলত বাঘৰ পোৱালি এটা দুটা নহয় তিনিটাকৈ বাঘৰ পোৱালি পুৱাই ভঙাগড়ৰ ইন্দ্ৰপুৰত চাঞ্চল্য শিলৰ ফাকত আবদ্ধ তিনিটাকৈ নাহৰ ফুটুকি বাঘৰ পোৱালি বুধবাৰে পুৱাই ভঙাগড়স্থিত ইন্দ্ৰপুৰত হাহাকাৰ পৰিস্থিতি বনাঞ্চল এৰি জনাঞ্চলত প্ৰৱেশ কৰিলে তিনিটাকৈ পোৱালীসহ এজনী মাইকী বাঘে শিলৰ ফাকত আবদ্ধ বাঘৰ তিনিটাকৈ পোৱালি খবৰ পায়েই ঘটনাস্থলীত আৰক্ষী আৰু বন বিভাগৰ লোক উপস্থিত হয় ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হয় যদিও উদ্ধাৰ অভিযানৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰাকৈয়ে সামৰিলে নিজৰ দায়িত্ব কেৱল আজিয়েই নহয় নিশা হলেই আতংক নামি আহে ইন্দ্ৰপুৰত নিশা ৰাজপথত অবাধ বিচৰণ বাঘৰ জি এম চি এছ প্ৰেক্ষাগৃহৰ সমীপত কিছুদিন পূৰ্বে উদ্ধাৰ হৈছিল এটি বাঘ আজিও তিনিটাকৈ বাঘৰ পোৱালিক কেন্দ্ৰ কৰি হাহাকাৰ অঞ্চলটোত প্ৰায়ে বাঘে এনেদৰে আতংকৰ সৃষ্টি কৰি আহিছে ওচৰতে আছে জি এম চি এইচৰ বয়জ হোষ্টেল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয় তাৰোপৰি আছে এক বিস্তীৰ্ণ আৱাসিক অঞ্চল বিশেষকৈ নিশাৰ ভাগত এই অঞ্চলসমূহলৈ বাঘৰ সঘন আহ যাহ চলাৰ দাবী প্ৰত্যক্ষদৰ্শীৰ নিদ্ৰাত থকা বন বিভাগটোৱে পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয় ভিডিঅ' জাৰ্নেলিষ্ট অজয় গুপ্তাৰ সহযোগত গুৱাহাটীৰ পৰা জেৰিফা ৱাহিদৰ ৰিপৰ্ট এন বি নিউজ গুৱাহাটীৰ জনাঞ্চলত বাঘৰ পোৱালি এটা দুটা নহয় তিনিটাকৈ বাঘৰ পোৱালি পুৱাই ভঙাগড়ৰ ইন্দ্ৰপুৰত চাঞ্চল্য শিলৰ ফাকত আবদ্ধ তিনিটাকৈ নাহৰ ফুটুকি বাঘৰ পোৱালি বুধবাৰে পুৱাই ভঙাগড়স্থিত ইন্দ্ৰপুৰত হাহাকাৰ পৰিস্থিতি বনাঞ্চল এৰি জনাঞ্চলত প্ৰৱেশ কৰিলে তিনিটাকৈ পোৱালীসহ এজনী মাইকী বাঘে শিলৰ ফাকত আবদ্ধ বাঘৰ তিনিটাকৈ পোৱালি খবৰ পায়েই ঘটনাস্থলীত আৰক্ষী আৰু বন বিভাগৰ লোক উপস্থিত হয় ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হয় যদিও উদ্ধাৰ অভিযানৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰাকৈয়ে সামৰিলে নিজৰ দায়িত্ব কেৱল আজিয়েই নহয় নিশা হলেই আতংক নামি আহে ইন্দ্ৰপুৰত নিশা ৰাজপথত অবাধ বিচৰণ বাঘৰ জি এম চি এছ প্ৰেক্ষাগৃহৰ সমীপত কিছুদিন পূৰ্বে উদ্ধাৰ হৈছিল এটি বাঘ আজিও তিনিটাকৈ বাঘৰ পোৱালিক কেন্দ্ৰ কৰি হাহাকাৰ অঞ্চলটোত প্ৰায়ে বাঘে এনেদৰে আতংকৰ সৃষ্টি কৰি আহিছে ওচৰতে আছে জি এম চি এইচৰ বয়জ হোষ্টেল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয় তাৰোপৰি আছে এক বিস্তীৰ্ণ আৱাসিক অঞ্চল বিশেষকৈ নিশাৰ ভাগত এই অঞ্চলসমূহলৈ বাঘৰ সঘন আহ যাহ চলাৰ দাবী প্ৰত্যক্ষদৰ্শীৰ নিদ্ৰাত থকা বন বিভাগটোৱে পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয় ভিডিঅ' জাৰ্নেলিষ্ট অজয় গুপ্তাৰ সহযোগত গুৱাহাটীৰ পৰা জেৰিফা ৱাহিদৰ ৰিপৰ্ট এন বি নিউজ